মহাযুদ্ধৰ দুটা বছৰ 2022 বৰ্ষৰ 24 ফেব্ৰুৱাৰী এই দিনটোতেই মহাশক্তিধৰ সামৰিক দেশ ৰাছিয়াই আক্ৰমণ আৰম্ভ কৰিছিল ইউক্ৰেইনৰ ওপৰত এক বৃহৎ সামৰিক অভিযান ইউক্ৰেইনৰ বিৰুদ্ধে 2022 চনৰ 24 ফেব্ৰুৱাৰীত আৰম্ভ কৰিছিল আৰু আজি 2024 চনৰ 24 ফেব্ৰুৱাৰী দুটা বছৰ দ্বিতীয় বৰ্ষপূৰ্তি ৰাছিয়া ইউক্ৰেইন মহাযুদ্ধৰ আৰু এই দ্বিতীয় বৰ্ষপূৰ্তিত ৰাছিয়াই পুনৰ দেখুৱালে চমক ৰাছিয়া ইউক্ৰেইনৰ যুদ্ধৰ দুটা বছৰ দুবছৰীয়া বৰ্ষপূৰ্তিৰ দিনটোতে পুনৰ ৰাছিয়াই দেখুৱালে পাৰমাণৱিক শক্তিৰ চমক অত্যাধুনিক তথা কৌশলী বোমাৰু বিমানত ভ্লাডিমিৰ পুটিন দেখুৱালে ৰাছিয়াত সঞ্চিত হৈ থকা শক্তিৰ চমক হয় ৰাছিয়াৰ ৰাষ্ট্ৰপতি ভ্লাডিমিৰ পুটিনক দেখিবলৈ পোৱা হ'ল এখন অত্যাধুনিক তথা কৌশলী বিমানত সফৰ কৰা দৃশ্য প্ৰায় 40 মিনিট জোৰা সফৰ ৰাছিয়াৰ ৰাষ্ট্ৰপতিগৰাকীৰ পাৰমাণৱিক যুদ্ধাস্ত্ৰ সম্বলিত এই বোমাৰু বিমানত সফৰ কৰি যেন ৰাছিয়াৰ ৰাষ্ট্ৰপতি ভ্লাডিমিৰ পুটিনে ইউক্ৰেইনৰ লগতে সমগ্ৰ বিশ্বকে ৰাছিয়াত এতিয়াও সঞ্চিত হৈ থকা পাৰমাণৱিক শক্তিৰ চমক দেখুৱালে আকৌ এবাৰ যেন ক'ব বিচাৰিলে ইউক্ৰেইন যুদ্ধ ৰাছিয়াৰ বাবে এতিয়া অনুকূল হৈ আহিছে উল্লেখযোগ্য যে মস্কোৰ পৰা 720 কিলোমিটাৰ পূবৰ কাজানৰ জেড বিমান নিৰ্মাণ কৰা এটা প্ৰকল্পৰ পৰা আজি পুৱাৰ ভাগত ৰাছিয়াৰ ৰাষ্ট্ৰপতিগৰাকীয়ে উৰা মাৰিলে 40 মিনিট জোৰা এই সফৰ অৱশ্যে ৰাছিয়াৰ ৰাষ্ট্ৰপতিগৰাকীৰ এই যাত্ৰা পথৰ কথা সদৰি কৰা নাই সুৰক্ষাৰ স্বাৰ্থত মস্কোৱে যুদ্ধজনত এনেদৰে সফৰ কৰা পুটিনৰ বাবে এয়াই প্ৰথম নহয় মাজে মাজে যুদ্ধ বিমানত উৰি সেনাৰ মনোবল বৃদ্ধি কৰি আহিছে ৰাছিয়াৰ ৰাষ্ট্ৰপতিগৰাকীয়ে 2005 চনত সামৰিক অনুশীলনৰ সময়তো নেক্সট জেনেৰেশ্যন বোমাৰু বিমান TU-160 উঠি উৰা মাৰিছিল ভ্লাডিমিৰ পুটিনে লক্ষণীয়ভাৱে পুটিনে 2000 চনত অতি কম সময়ৰ বাবে Su-27 যুঁজাৰু বিমানত যোগদান কৰিছে আৰু সেই বছৰেই ভ্লাডিমিৰ পুটিন প্ৰথমবাৰৰ বাবে ৰাছিয়াৰ ৰাষ্ট্ৰপতি নিৰ্বাচিত হৈছিল ৰাছিয়া ইউক্ৰেইন যুদ্ধৰ দুটা বছৰ এই দুটা বছৰ এই দ্বিতীয় বৰ্ষপূৰ্তিৰ দিনটোত এফালে যেনেদৰে ৰাছিয়াৰ ৰাষ্ট্ৰপতিগৰাকীয়ে বোমাৰু বিমানত সফৰ কৰি চমক সৃষ্টি কৰিলে আৰু একেটা দিনতে ইউক্ৰেইনেও ৰাছিয়াৰ এখন চোৰাংচোৱা বিমান ভূপতিত কৰি চমক সৃষ্টি কৰে লক্ষণীয়ভাৱে ইউক্ৰেইনে ভূপতিত কৰা ৰাছিয়াৰ মানৱবিহীন চোৰাংচোৱা বিমানখন ইউক্ৰেইনত নহয় ভূপতিত কৰিছে খোদ ৰাছিয়াৰ ভূমিত ৰাছিয়াৰ বষ্টভ অন ডন আৰু ক্ৰাছনোডাৰ চহৰৰ সীমান্তৱৰ্তী অঞ্চলত ভূপতিত হয় চোৰাংচোৱা বিমানখন বিমানখন জ্বলি উঠা অঞ্চলটো ৰাছিয়া ইউক্ৰেইনৰ সীমান্তত যুদ্ধ চলি থকা অঞ্চলৰ পৰা ৰাছিয়াৰ বহু কিলোমিটাৰ ভিতৰত ইউক্ৰেইন সেনাই ৰাছিয়াৰ এই চোৰাংচোৱা বিমান ধ্বংস কৰা বুলি দাবী কৰিলেও কিন্তু এতিয়াও ৰাছিয়াই এই সন্দৰ্ভত কোনো ধৰণৰ মন্তব্য কৰা নাই এনেদৰে ফলাফলবিহীনভাৱে দুটা বছৰ ধৰি চেগাচোৰাকৈ চলি আছে ৰাছিয়া ইউক্ৰেইনৰ এই মহাযুদ্ধ